নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ চেনেল সস্তীয়া নিউজলৈ। আজি আপোনালোকৰ বাবে লৈ আনিছোঁ অসমীয়া ইউটিউব কমিউনিটিৰ লগত জড়িত ছ'চিয়েল মিডিয়াৰ কেইটামান ইণ্টাৰেষ্টিং নিউজ। গতিকে ভিডিঅ'টো সম্পূৰ্ণ চাব। এতিয়া কথা পাতিম প্ৰথম নিউজটোৰ বিষয়ে। আজি আচুৰ্য বৰপাত্ৰ ডাঙৰীয়াই তেওঁৰ ইনষ্টাগ্ৰাম পেজত গছপুলি ৰোৱাৰ কেইখনমান ফটো আপলোড কৰিছিলে। এতিয়া কথা পাতিম পিছৰ খবৰটোৰ বিষয়ে। আজি হোজাইত অনুষ্ঠিত হোৱা এখন মিটিঙৰ কেইটামান মুহূৰ্ত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেওঁৰ ইনষ্টাগ্ৰাম পেজত পোষ্ট কৰিছিলে, য'ত উপস্থিত আছিল হোজাইৰ উপায়ুক্ত, স্বাস্থ্যকৰ্মী আৰু PWD অফিচাৰসকল। লগতে উপস্থিত আছিল মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া, MPs আৰু MLAs। এতিয়া কথা পাতিম নেক্সট নিউজটোৰ বিষয়ে। আজি নিলোৎপল বৰাই তেওঁৰ ইনষ্টাগ্ৰাম পেজত এটা ভিডিঅ' পোষ্ট কৰিছিলে। আহকচোন চাওঁ তেওঁৰ ভিডিঅ'টোত কি আছে। নালাগে অধুন্নতি, নালাগে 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 ভ্ৰষ্ট বুদ্ধি, নালাগে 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 যদি প্ৰকৃতিক নালাগে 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 তেনে প্ৰগতিও নালাগে। দেখা দে বৰ ধুনীয়া জেগা এটাত আছোঁ আমি আজি। সোৱণশিৰি নদী এখন। সকলোৱে শুনক আমাৰ নতুন গীত নালাগে। ইউটিউবত নালাগে নিলোৎপল বৰা বুলি টাইপ কৰিলে পাব সকলোৱে। যদি প্ৰকৃতিক নালাগে তেনে প্ৰগতিও নালাগে। নালাগে নিলোৎপল বৰা নতুন গানটোক ছাপোৰ্ট কৰক, অতিকৈ সুন্দৰ গান। তেওঁ ঠিকেই কৈছে, যদিহে প্ৰকৃতি নালাগে তেনেহ'লে প্ৰগতিও নালাগে। প্ৰকৃতিক সংৰক্ষণ কৰক, এয়াই আমাৰ দাবী। এতিয়া কথা পাতিম নেক্সট নিউজটোৰ বিষয়ে। আজি নিউজ বয়ে তেওঁৰ ইনষ্টাগ্ৰাম পেজত এটা পোষ্ট দিছিলে, য'ত তেওঁ নিউজ বয় চেনেলটোৰ লগ'টো চেঞ্জ কৰাৰ কথা কৈছে। তেওঁ কৈছে যদিহে কোনোবা প্ৰফেশ্যনেল লগ' মেকাৰে তেওঁৰ চেনেলৰ লগ'টো বনাব খোজে তেনেহ'লে তেওঁ তাৰ বাবে পেইড কৰিব। যিসকলে তেওঁৰ চেনেলৰ লগ'টো বনাব খোজে তেওঁলোকে বনাব পাৰে। তেওঁৰ ইনষ্টাগ্ৰাম পেজত যাওক, তেওঁৰ পোষ্টটো চাওক। গতিকে যিসকলে নিউজ বয়ৰ লগ'টো বনাব খোজে তেনেহ'লে তেওঁৰ লগত কণ্টেক্ট কৰক। আজিলৈ ইমানেই। যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক, লাইক কৰক, কমেণ্ট কৰক, লগতে শ্বেয়াৰ কৰক। লগতে ঘণ্টা বটনটো বজাই ন'টিফিকেশ্যনটো অল কৰি দিয়ক, যাতে মই ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায়। জয় আই অসম।